বিশ্বাস কৰিবনে যদি মই কওঁ যে এতিয়া মই যিখিনি কৰ্ড বজালোঁ সেইটো মাত্ৰ এটা কৰ্ডে আৰু সেইটো কৰ্ড হৈছে জি মেজৰ ছেভেন কি বিশ্বাস কৰিবলৈ অকণ টান হৈছে ন কৰ্ডটো যদি একেটাই হয় তেনেহ'লে চাউণ্ডটোতো একেটা হ'ব লাগে বেলেগ বেলেগ কিয় হৈছে ইয়াৰ চাউণ্ড এনেকুৱা একেটা জি মেজৰ ছেভেনৰ চাউণ্ড এনেকুৱা হ'ব পাৰে জানো এনেকুৱা দস্তুমত হ'ব পাৰে এণ্ড দিছ ইজ দ্য পাৱাৰ অফ কৰ্ড ইনভাৰ্জন তো আজি ভিডিঅ'ত আমি চাম কৰ্ড ইনভাৰ্জন কি হয় আমি বুজিম কৰ্ড ইনভাৰ্জন কি হয় তো ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টোৰ পৰা কিবা শিকিবলৈ পায় কিবা ভাল পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটছ ষ্টাৰ্ট কৰ্ড ইনভাৰ্জন শিকাৰ আগতে প্ৰথম কথাটো হ'ল যে এটা কৰ্ড বনে কেনেকৈ তো মই আগৰ ভিডিঅ'টো মই কৈছোঁ আপোনালোকে যদি নাজানে তেনেহ'লে এইটো ভিডিঅ' চাই ল'ব তাত মই কৈছিলোঁ যে এটা কৰ্ডৰ ফৰ্মুলা হ'ল মেজৰ কৰ্ডৰ ফৰ্মুলা হ'ল 1, 3, আৰু 5 যদি আমি চি মেজৰ স্কেলটো লৈ লওঁ তেতিয়া আমাৰ চি মেজৰ কৰ্ডটো হ'ব চি ই জি 1, 3, আৰু 5 নম্বৰ নোটটো লৈ পেলাই আমি চি মেজৰ কৰ্ডটো বনাওঁ আৰু চি মেজৰ কৰ্ডটো আমি বহুতে জানো চবেই জানো বুলি ক'ব পাৰি গীটাৰ শিকিলেই আমি প্ৰথম চি মেজৰ পৰাই শিকোঁ আমাক এনেকৈ ধৰাই দি হয়নে আমি এনেকৈ চি মেজৰ কৰ্ডটো আমি কিন্তু এই চি মেজৰটোত আমি কি কি নোট বজাইছোঁ যদি আমি ফিফ্থ ষ্ট্ৰিঙৰ পৰা আৰম্ভ কৰোঁ ফিফ্থ ষ্ট্ৰিং থাৰ্ড ফ্ৰেটৰ আৰম্ভ কৰোঁ এইটো এটা চি নোট এইটো ই নোট যোনটো ছেকেণ্ড ফ্ৰেট আপোনাৰ ফ'ৰ্থ ষ্ট্ৰিং আৰু থাৰ্ড ষ্ট্ৰিংডাল অপেন থাকে দেট ইজ জি আচলতে আমি চি মেজৰ কৰ্ডটো ইয়াত পায়ে গ'লোঁ নহয়নে চি ই জি 1, 3, 5 এতিয়া আহি আমি কৰ্ড ইনভাৰ্জনৰ কপৰ্ড ইন কৰ্ড ইনভাৰ্জন কি হয় এতিয়া মই কৈছোঁ যে এটা কৰ্ড বনে 1, 3, আৰু 5 হয়নে মানে এই এইটো চেট যেতিয়া ধৰিছোঁ চি ই জি চিটো আমাৰ বেছ নোট নহয়নে এই বেছ নোটটো আমাৰ চি হৈ আছে কিন্তু এই বেছ নোটটো যদি সলাই পেলাই মই ই কৰি দিওঁ আৰু ই চি জি এনেকৈ যদি বজাওঁ তেতিয়া আমাৰ চি মেজৰ হ'বনে তেতিয়াও হ'ব সেইটোৱে হ'ল আমাৰ হ'ল ইনভাৰ্জন মানে 1, 3, 5 আছিলে এতিয়া আমি 3, 1, 5 কৰি দিলোঁ বা 3, 5, 1 কৰি দিলোঁ বা 5, 3, 1 কৰি দিলোঁ বা 5, 5, 1, 3 কৰি দিলোঁ নহয়নে কিমানখিনি আমি ইনভাৰ্জন পাই যাম দেখিছেনে সেইটো সেইখিনি যদি আমি বজাওঁ তেতিয়া সেইটো আমাৰ চি মেজৰে হ'ব যেনেকৈ মই ইয়াত এনেকৈ চিটো ধৰিছোঁ মই তিনিটা ষ্ট্ৰিঙে বজাইছোঁ তলৰকেইডাল নাই বজোৱা কাৰণ তলৰটো এইটো চিয়ে হয় আৰু ইয়ে হয় তললৈ মই যোৱা নাই তো ফিফ্থ ষ্ট্ৰিঙৰ পৰা যদি চাওঁ চি ই জি অ'কে এতিয়া বহুতে চি মেজৰটো এনেকৈও ধৰে হয়নে এই থাৰ্ড ফিংগাৰটো জিত দি লয় তেতিয়া আমাৰ কি হয় বেছত আমাৰ জিটো পৰা জিটো চি মেজৰ স্কেলৰ কেই নম্বৰ নোট 5 নম্বৰ নোট তো ইয়াৰ জিটো হৈ যাব আমাৰ 5, 1, 3 হৈ যাব তেতিয়া বুজিছেনে জি চি আৰু ই হৈ যাব তো দিছ ইজ এটা ইনভাৰ্জন অফ চি মেজৰ তো ইনভাৰ্জনত আমি প্ৰথমটোত কওঁ আমি ৰুট পজিশ্যন বুলি কওঁ যিটো আমাৰ 1, 3, 5 যদি 1, 3, 5 হিচাপেই পৰে তেনেহ'লে আমি সেইটো ৰুট পজিশ্যন বুলি কওঁ তাৰপিছত আমি ফাৰ্ষ্ট ইনভাৰ্জন বুলি কওঁ য'ত আমি থাৰ্ড নোটটো বেছত ৰাখিম ঠিক আছে তাৰপিছত আমি ছেকেণ্ড ইনভাৰ্জন বুলি ক'ম য'ত আমি 5 নম্বৰ নোটটো বেছত ৰাখিম মানে যেনেকৈ এইটো ইয়াত মই জিটো ৰাখি দিছোঁ জি চি আৰু ই বজাইছোঁ মানে তাৰ তলত আকৌ আমি যদি এনেকৈ ধৰোঁ জি চি ই এইটোৱে পাই আছোঁ তো এইটো আমাৰ হ'ল ছেকেণ্ড ইনভাৰ্জন কেলৈ কাৰণ 5 নম্বৰ নোটটো আমাৰ ওপৰত আছে যদি চি মেজৰ ছেভেনলৈ চাওঁ তেতিয়া 7 নম্বৰ নোটটো আমি ওপৰত কৰিব থাৰ্ড ইনভাৰ্জন হৈ যাব মেজৰ ছেভেনলৈ নাযাওঁ কমপ্লেক্স নকৰোঁ এতিয়া মই অকল মেজৰতে থাকোঁ আজি এতিয়া কথাটো হ'ল যে আমি কেনেকৈ কেনেকৈ প্ৰেক্টিছ কৰিম স্পেচিয়েলি যদি আমি মেজৰ কৰ্ড চাওঁ যদি তাত মেজৰ ছেভেন টেভেন নাচাওঁ অকল মেজৰ কৰ্ড চাওঁ তেতিয়া আমি ছিক্স ষ্ট্ৰিং ৰুট ছিক্স ষ্ট্ৰিঙতে মানে আমি ফাৰ্ষ্ট ৰুট দিব লাগিব ৰুট পজিশ্যন ছেকেণ্ড ফাৰ্ষ্ট ইনভাৰ্জন আৰু থাৰ্ড ছেকেণ্ড ইনভাৰ্জন মই দিব লাগিব তেনেকৈ আমি ফিফ্থ ষ্ট্ৰিঙলৈ যদি যাম ফিফ্থ ষ্ট্ৰিঙলৈ গ'লেও আমি ৰুট পজিশ্যন ফাৰ্ষ্ট ইনভাৰ্জন ছেকেণ্ড ইনভাৰ্জন উলিয়াব লাগিব ঠিক আছে মই দেখাই দিছোঁ বাৰু কেনেকৈ এতিয়া ইয়াৰ পৰা যদি চাওঁ প্ৰথমটোৱে যদি মই চাওঁ এনেকৈ তেতিয়া আমাৰ কি ধৰি আছোঁ জি চি ই এইটো আমাৰ জানো আমি ছেকেণ্ড ইনভাৰ্জন অ'কে কাৰণ জিটো আমাৰ দুটোত আছে তাৰপিছত যদি আমি 1 নম্বৰটো এইটো চি নহয়নে ইয়াৰ লগত যদি আমি দি দিওঁ এতিয়া চি ই জি এনেকৈ পামনে এইটো চি ই জি ডায়েগ্ৰামত চাই ল'ব দিছ ইজ দ্য ৰুট পজিশ্যন এইটো আমি ৰুট পজিশ্যন বুলি কওঁ
আর ইয়া যোনটো ফার্স্ট ইনভার্জন হব, ফার্স্ট ইনভার্জনত কি হব জানে, ই নোটটো আমি বেছত থব লাগিব। তো এইটো ই নোট, ওকে, ই পিছতে এইটো জি নোট আর এইটো সি নোট। দিস ইজ, এইটো হয়ে গেল আমার ফার্স্ট ইনভার্জন। নেক্সট আমি আকো যাম ফিফথ স্ট্রিংলে, ফিফথ স্ট্রিংত সি ই জি, সবে জানো সি ই জি। নেক্সট আমার আকো ই নোটটো আমি বিচারিব লাগবে, এইটো ই, ই জি সি। ডায়াগ্রামত চাই লব যদি ইয়াত বুঝি পোৱা নাই, ওকে। তাৰপিছত এইটো আমাৰ ফাৰ্ষ্ট ইনভাৰ্জন, তাৰপিছত ছেকেণ্ড ইনভাৰ্জন হ'ব জিটো আমি যদি বেছত ৰাখোঁ, জি জি চি, ওকে। আমি এনেকৈ বজাওঁ নে, এই যে আমি এইটো এনেকৈ চি বজাওঁ, এনেকৈ চি বজাওঁ, এনেকৈ চি বজাওঁ, দিজ আৰ একচুৱেলি ইনভাৰ্জনছ। মই যদি চাওঁ এতিয়া এনেকৈ যদি চিটো বজাইছোঁ আৰু এনেকৈ যদি চিটো বজাইছোঁ, শুনিবলৈ অকণমান বেলেগ হয়, অলপ হ'লেও বেলেগ হয় শুনিবৰ কাৰণে। সেইটো হৈছে বিকজ অফ ইনভাৰ্জনছ। এইটো চেপত মই চিটো বেছত ৰাখিছোঁ আৰু এইটো চেপত মই ইয়াত জিটো বেছত ৰাখিছোঁ, অ'কে। দিছ ইজ দ্য ছেকেণ্ড ইনভাৰ্জন, হয়নে? তেনেকৈ আমি ফিফথ ষ্ট্ৰিঙত চালোঁ, তেনেকৈ আমি ফ'ৰ্থ ষ্ট্ৰিঙতো চাম। ফ'ৰ্থ ষ্ট্ৰিঙত এইটো ই নোট, অপেন জি, তাৰপিছত চি। তো দিছ ইজ কিমান ইনভাৰ্জন হ'ব, ইটো বেছত চে, তো ফাৰ্ষ্ট ইনভাৰ্জন। তাৰপিছত জিটো বেছত ৰাখি কৰিব পাৰোঁ, এইটো চেপ আমি বজাইছোঁ, এনেকৈ বজাওঁ, খালি ইয়াত মইতো দিয়া নাই, তিনিটা তিনিটা ষ্ট্ৰিঙত দেখাইছোঁ, কাৰণ এইটো ট্ৰায়াড বুলিও কয়, অ'কে। এইটো হ'ল আমাৰ ছেকেণ্ড ইনভাৰ্জন, জিটো বেছত আছে। তাৰপিছত দিছ ইজ দ্য ৰুট পজিশ্যন, অ'কে। তাৰপিছত আমি থাৰ্ড ষ্ট্ৰিঙলৈ যাম। থাৰ্ড ষ্ট্ৰিঙত কেনেকুৱা হ'ব, আমার ওপেন জি আছে, দিস ইজ দ্য সেকেন্ড ইনভার্জন। তারপর রুট পজিশন, তারপর আমার ই টু লাগিব ফার্স্ট ইনভার্জন। আর এই ইনভার্জন্স খিনি আমি প্র্যাকটিস করিম কেনেকে, প্র্যাকটিস করব হলে মেট্রোনোম তো অন করব, মই ট্রিপলেটসত বজাম এতিয়া। প্ৰথমতে এইটো পজিশ্যন চি, তাত মই ধৰক চাৰিবাৰ চাৰিবাৰ যদি বজাওঁ, এনেকৈ এনেকৈ, তাৰপিছত নেক্সট ষ্ট্ৰিংডালে যাওঁ। ইয়াত যেতিয়া মই বজাইছোঁ এইটো বস্তু, বজাই থাকোঁতে মোৰ শ্বেপটোতো মন আছেই, শ্বেপটো কেনেকুৱা আছে। তাৰ উপৰিও মই প্ৰতিবাৰে চাই গৈছোঁ যে কোনটো জি নোট, কোনটো ই নোট আৰু কোনটো চি নোট, সেই গোটেইকেইটা মই চাই গৈছোঁ। যেনেকৈ ইয়াত মই ছেকেণ্ড ইনভাৰ্জন জি ওপৰত আছে, তাৰপিছত ইয়াত চিটো আছে, তো চি থাকিলে এইটো পজিশ্যন, তাৰপিছত এইটো আমাৰ ফাৰ্ষ্ট ইনভাৰ্জন। তো ইয়াত মোৰ বাৰ প্ৰতি মনত খেলাই আছে যে এইটো জি, এইটো চি আৰু এইটো ই। তো ফ্ৰেডবোৰ্ডটো ভিজুৱেলাইজ কৰিব আমি জানিব লাগিব, মানে আমি পাৰি যাম, লাহে লাহে কৰি থাকিলে আমি পাৰি যাম। তো মই যদি চাওঁ প্ৰতিডাল ষ্ট্ৰিং যদি মই বদলাই বদলাই যদি গৈ থাকোঁ, তো মোৰ মাইণ্ডত এটাই চলি থাকিব যে চি ই জি নোটকেইটা কোনকেইটা এই গোটেইকেইটা ষ্ট্ৰিঙত। এটা বহুত ধুনীয়া প্ৰেক্টিছো হৈ যাব। তো মই যদি ইয়াৰ পৰা আৰম্ভ কৰোঁ, গোটেইকেইডাল ষ্ট্ৰিঙত প্ৰেক্টিচ কৰিব, গোটেইকেইটা ষ্ট্ৰিঙত চাব জি ক'ত, ই ক'ত, চি ক'ত, গোটেইকেইটাত চাই চাই যাব, শ্বেপকেইটা মনত থাকিব। তেনেকৈ যদি প্ৰেক্টিচ কৰে ফ্ৰেডবোৰ্ডটো অতি সোনকালে আপোনালোকে গম পাব, আৰু কৰ্ডৰটো কথাই নাই, কৰ্ড ভোকেবুলাৰী আপোনালোকৰ বহুত বাঢ়ি যাব। আৰু যেতিয়া আমি মই জি মেজৰ ছেভেন বজাইছিলোঁ ইণ্ট্ৰ'টোত, মই জি মেজৰ ছেভেন বজাইছিলোঁ, আৰু এটা থাকে ইয়াত, অ'কে। তেনেকৈ মই ফিফ ষ্ট্ৰিঙলৈ আহিলে, এইটো ৰুট পজিশ্যন, থাৰ্ড ইনভাৰ্জন, কাৰণ ছেভেন আছে ওপৰত, ছেভেন আছে থাৰ্ড ইনভাৰ্জন, তাৰপিছতে আমাৰ ছেকেণ্ড ইনভাৰ্জন আৰু ফাৰ্ষ্ট ইনভাৰ্জন। একেটা বস্তু মই ইডা ষ্ট্ৰিঙৰ পৰা কৰিছিলোঁ, এইটো থাৰ্ড ইনভাৰ্জন, দেন ৰুট পজিশ্যন, তাৰপিছত এইটো ফাৰ্ষ্ট ইনভাৰ্জন আৰু এইটো ছেকেণ্ড ইনভাৰ্জন, হয়নে? তাই এনেকৈ এনেকৈ মই কৰিছিলোঁ। ঠিক আছে, মই ইয়াৰ বেলেগ এটা ভিডিঅ' বনাই দিম, এইটো ভিডিঅ' মই বেছি দীঘল নকৰোঁ।
তো বুঝি পাইছে চাগে আপোনালোকে কর্ড ইনভার্জন কি হয় আৰু ইয়াৰ ইম্পৰ্টেন্স কি হয়নে আৰু স্পেশালি আমি কিবা এটা যদি আমি কম্পোজ কৰোঁ আমাৰ এই ইনভাৰ্জনবিলাকে বহুত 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 কাম দিব কাৰণ আমি সদায় চিটো বজালে চি ইয়াত বজাই দিওঁ চি ইয়াত বজাই দিওঁ চি ইয়াত বজাই দিওঁ নহয়নে কিন্তু চি এটা ইয়াতো আছে এইটো চি হয় তো ইনভাৰ্জনৰ পাৱাৰেই বেলেগ যদি আপোনালোকে প্ৰেক্টিচ কৰে ইনভাৰ্জন তেতিয়া ফ্ৰেডবোৰ্ডটো আমি বহুত ধুনীয়াকৈ দেখিম আমি ইম্প্ৰোভাইজ কৰোঁতেও আমাৰ বহুত তো এইটো সিরিজ মই কন্টিনিউ রাখিম মই জি মেজর সেভেন মানে মেজর সেভেন কর্ড এটার মই ইনভার্জেন্স খিনি দেখাম তারপর ডমিনেন্ট সেভেনও দেখাম মাইনর সেভেনও দেখাম গোটেখিনি তো প্রতিটোরে মই এটা এটা বেলেগ বেলেগ ভিডিও করে দিম যাতে প্রতিটো ভিডিও বেশি দীঘল নহয় তারপরে তো আশা করো আপনাদের ভাল লাগিলে সাকে এইটো শিকিবলে পাইছে তো ইনভার্জন প্র্যাকটিস করো মই আহি আছো নেক্সট ভিডিওতো যত মই মেজর সেভেনের ইনভার্জেন্স খিনি দেখাম ঠিক আছে তেতিয়ালৈ বাই বাই